এজন যুবনেতা হেৰাইছে। কোট নোহোৱা হল যুবনেতাজন। গুৱাহাটী গোলাঘাটতো নাই যুবনেতাজন। 11 আগষ্ট শুকুৰবাৰ বিয়লি চানমাৰী মধুবনৰ নিজ ঘৰত মুমূৰ্ষ অৱস্থাত উদ্ধাৰ হৈছিল বিজেপি কিষাণ মৰ্চাৰ নেত্ৰী ইন্দ্ৰাণী তহবিলদাৰৰ মৃতদেহ। অত্যধিক স্লিপিং টেবলেট সেৱন কৰি আত্মহননৰ দৰে চৰম সিদ্ধান্ত লৈছিল ইন্দ্ৰাণী তহবিলদাৰে। আত্মহত্যাৰ কাৰণ ভাইৰেল হোৱা কেইখনমান ফটো। বিজেপি যুৱ নেতা অনুৰাগ চলিহা আৰু ইন্দ্ৰাণী তহবিলদাৰৰ অন্তৰংগ মুহূৰ্তৰ ফটো ভাইৰেল কৰিছিল বিজেপিৰ একাংশ কৰ্মকৰ্তাই। ফটো ভাইৰেল কৰাক লৈ অভিযোগ প্ৰতি অভিযোগ। ইন্দ্ৰাণীৰ মৃত্যুৰে নাম সাঙুৰ খোৱা দীবন ডেকা অভিমন্যু দাসৰ। কিন্তু দীবন ডেকা অথবা অভিমন্যু দাসে কিদৰে লাভ কৰিলে অন্তৰংগ মুহূৰ্তৰ ফটো? ফটোকেইখন কোনে মোবাইলত বন্দী কৰিছিল? ফটো বন্দী কৰিছিল অনুৰাগ চলিহায়ে। ইন্দ্ৰাণীৰ আত্মহত্যাৰ ঘটনা পোহৰলৈ অহাৰ পিছৰে পৰা অন্তৰ্ধান অনুৰাগ চলিহা। মোবাইল ফোন অফ কৰি আত্মগোপন অনুৰাগৰ। প্ৰায় 4 বছৰ পূৰ্বেই এবিভিপিৰ পৰা বিজেপিত যোগদান কৰিছিল অনুৰাগে। খুব কম দিনৰ ভিতৰতেই চলাহী কথাৰে বিজেপিৰ নেতাৰ প্ৰিয়ভাজন হৈ পৰিছিল অনুৰাগ। গুৰুগোসাঁই নমনা অনুৰাগক যেন ক্ষমতাই মূৰত ধৰিছিল। চাকৰি সুৰা বিপণীৰ অনুজ্ঞাপত্ৰৰ নামত সোঁৱে বাৱে ধন ঘটাৰ সুবিধা কৰি দিছিল একাংশ বিজেপি নেতাই। শেহতীয়াকৈ স্বাস্থ্য বিভাগৰ চাকৰিৰ নামত কোটি কোটি টকা সংগ্ৰহ কৰিছিল অনুৰাগ এণ্ড গেঙে। এয়া গোলাঘাটৰ হামদৈ পুলত অনুৰাগ চলিহাৰ বাসগৃহ। দীৰ্ঘদিনে গোলাঘাটৰ বাসগৃহলৈও যোৱা নাই অনুৰাগ চলিহা, কিয়নো গোলাঘাটৰ বিভিন্নজনৰ পৰা চাকৰি আৰু ঠিকাৰ নামত অনুৰাগে সংগ্ৰহ কৰিছিল বৃহৎ পৰিমাণৰ ধন। চাকৰি দিয়াটো দূৰৰে কথা, অনুৰাগে ঘূৰাই দিয়া নাছিল ধন, যাৰ বাবে জন্মস্থানলৈ যোৱাত বাধা অনুৰাগৰ। অনুৰাগ চলিহাই বিভিন্ন ক্ষেত্ৰত বিভিন্নজনক চাকৰি দিম বা ঠিকা দিম এনেকুৱা ধৰণৰ কথা বা কাইদাৰে পইচা আদায় কৰি আচলতে তেওঁৰ মধ্যভোগী যোনটো চৰিত্ৰ আচলতে বিজেপিৰ হোৱাৰ বাবেই আচলতে এই সমগ্ৰ ঘটনাটোত আচলতে গাপ দি থাকিবলৈ চেষ্টা কৰিছে নেকি এই বিজেপি চৰকাৰখনে, আমাৰ ইয়াত সন্দেহ হৈছে। অনুৰাগ চলিহাৰ এই সমগ্ৰ ঘটনাটো কাল্পিত হোৱাৰ পাছতো আচলতে বাচি থাকিবলৈ সুবিধা পাইছে নেকি, আমাৰ তাত সন্দেহ হৈছে। আচলতে অনুৰাগ চলিহা এবিভিপিৰ পৰা বিজেপিত জইন কৰিলে খুবেই ভাল কথা আছিলে, গোলাঘাটৰ এজন ল'ৰাই আগবাঢ়ি গৈছিলে। কিন্তু তেওঁ এনেকুৱা এটা নেক্সাচ কৰিলে, তেওঁ অল আসামত এটা বজাৰ চাকৰি নামত বজাৰ কৰিলে। যি সময়ত বিজেপি চৰকাৰে আমাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এখন তামোল নোলোৱাকৈ চাকৰি দিছে, সেই সময়ত তেওঁ অল আসামত কেৱল মাত্ৰ গোলাঘাটতে নহয় গোটেই অসমত এটা বজাৰ চলালে। তেওঁ লাখ লাখ কোটি কোটি টকা সংগ্ৰহ কৰিলে চাকৰি নামত। বাৰে বাৰে মুখ্যমন্ত্ৰীয়ে দাবী কৰা স্বচ্ছ নিকা পৰীক্ষাৰ ক্ষেত্ৰত কিয় বিজেপিৰ একাংশই গঢ়ি তুলিছে চৰকাৰী চাকৰিৰ কলা বজাৰ? কিয় আৰক্ষীয়ে ইন্দ্ৰাণী তহবিলদাৰৰ আত্মহত্যা সন্দৰ্ভত মুখ খোলা নাই? চাকৰিৰ কলা বজাৰৰ ৰহস্য ভেদ হোৱাৰ বাবেই মৌন নেকি আৰক্ষী? কিয় সামান্য সোধা পোছাৰ বাবে আৰক্ষীয়ে আজিও নামাতিলে অনুৰাগ চলিহা, অভিমন্যু দাস অথবা দীবন ডেকাক? ব্যুৰ' ৰিপৰ্ট, NKTV+।